हे गाइस, वेलकम बैक टू माय चैनल। सो आज मैं जा रहा हूँ लॉन्गडिंग अरुणाचल प्रदेश का। सो स्टे ट्यून टू माय ब्लॉग। सो गाइस, अभी पहुँचने वाला है गेट, और गेट जाके परमिट बनाना पड़ेगा कि नहीं पता नहीं। वहाँ पे जाके देखता है क्या होता है। এতিয়া গৈ আছোঁ আমি লংডিং, আৰু অলপ দূৰ আছে পাই যাম লংডিং। এনেকৈ ভিউবিলাক মই দেখাই যাম অলপ আগত। আৰু মজা মজা ভিউ আছে যাবলৈ, আৰু ভিউবিলাক দেখিছে। আৰু আগত গৈ মজা মজা ভিউবিলাক দেখাই আছোঁ, আৰু শ্বটো ল'ম চাগে, এৰিয়েল শ্বট দুটামান ল'ম। আগত গৈ বাকীখিনি कितना सुंदर नज़ारा। लॉन्गडिंग पहुंचने के लिए अभी भी लगभग 20 किलोमीटर है यहाँ से। अभी जा रहा हूँ, एकदम थोड़ा आगे जाके एरियल शॉट दिखाएगा, उसका बाद लॉन्गडिंग टाउन जाएगा। देखते रहिए वीडियो। तो गाइस देखिए कितना सुंदर वाटरफॉल, देखिए और आगे बहुत है। ऐसा वाटरफॉल बहुत मिलेगा आगे, यहाँ पे बहुत सारा वाटरफॉल है। বজাৰ লংডিং বজাৰ, আৰু ইয়াতে এতিয়া পুৰা বজাৰ বহি আছে লংডিং। ইয়াতে কিবা কিবি ল'ম, আৰু তাৰপৰা ইয়াৰ পৰা যাম। সেই অলপ আগত গৈ ৰাস্তাতে এৰিয়েল শ্বট দুটামান ল'ম, আৰু এতিয়া টাউনত অলপ বজাৰ কৰি ল'ম। বজাৰ लॉन्गडिंग बाजार। So guys, এখানে লংডিং মার্কেট। So guys, ইয়াতে বজাৰ কৰি লৈছোঁ লংডিঙত, তাৰপৰা ডাইৰেক্ট ঘৰ যাম। আৰু বহুত গৰম, ৰ'দ দিছে, গৰম হৈ আছে। লংডিং বজাৰ আজি অলপ কৰি দিওঁ। চ' গাইছ, এতিয়া গৈ থাকোঁ লংডিং টাউনৰ পৰা গৈ থাকোঁ। এতিয়া বজাৰ কৰা হৈ গ'ল, আৰু সেই আগত গৈ এৰিয়েল শ্বট দুটামান ল'ম, ফটো ক্লিক কৰিম, আৰু তাৰপৰা ডাইৰেক্ট ঘৰলৈ যাম।
গাইছ এতিয়া যাওঁ আৰু ঘৰলৈ। চ' গাইছ এতিয়া আহি এইটো ৱাটাৰফল ইয়াতে ৰখিছোঁ, ৰাস্তা ছাইডতে আছে এইটো ৰাস্তাটো, আৰু ইয়াৰ ছাইডতে এইটো ৱাটাৰফল চাওক, ইয়াত পানী আহি আছে। অলপ বডিটো ঠাণ্ডা কৰি লৈছোঁ যিহেতু গৰম বহুত, মুখটো ধুই পুৰা অলপ কুল হৈ লৈছোঁ, ঠাণ্ডা বহুত ঠাণ্ডা পানীখিনি, মুখটো ধুলোঁ। চ' গাইছ এতিয়া ঘৰলৈ গৈ আছোঁ, আৰু আজিৰ ভিডিঅ'টো ইমানেই আছিল। যদি ভাল পালে চাই লাইক কৰিব, যদি কোনোবা নতুন তেন্তে ছাবস্ক্ৰাইব কৰি ল'ব, আৰু আহি আছে নতুন নতুন ব্লগ। চ' আজিলৈ বাই বাই এণ্ড থেংকছ ফৰ ৱাচিং।